actually Hello everyone and welcome back to my channel. Akha koru apnalok hokolo bhale ase. Moi aji just uthisu keta paise jane ne 10:30 paise etia uthisu kiono kali Arunachal pa ahute bahut deri hoi gol apnaloke mur agor vlog tu saisile sage amar rasta kali ল্যান্ডস্লাইড হৈ কিনে মানে ৰাস্তাটো ব্লক হৈ যোৱা বাবে আমি কালি মানে আকৌ বেলেগ এটা ৰাস্তাৰে ঘূৰি আহোঁতে আমাৰ বহুত টাইম হ'ল নেকি আমি আহোঁতে কালি ৰাতিপুৱা 3টা বাজিছে এতিয়া 3টা বাজাত শুই এতিয়া মই আকৌ উঠিলোঁ 10:30 বজাত কিয় জানে আকৌ ফুৰিব যাওঁ এপাক ওলাইছোঁ এতিয়া চুলি তুলি ধুলোঁ ফুৰিবলৈ যাওঁ মই আপোনালোকক দেখাম মই ক'লে যাম আৰু কি কৰিম তাৰ আগতে এটা বস্তু দেখাই লওক মোক এগৰাকীয়ে কমেণ্ট কৰিছিল বা আপুনি বাৰ্থডে দিনা লগোৱা লিপষ্টিকটো শ্বেডটো কি হয় বুলি মই তাইক এইটো দেখাই দিওঁ এইটো মই লিপষ্টিকটো নাম ইন শাইন অৰিজিনেলছ একো তেনেকুৱা ব্ৰেণ্ডেড লিপষ্টিক নহয় মই এইটো ফেঞ্চি পৰা কিনিছিলোঁ প্ৰাইচ 250 লয় এই মানে এইটো বস্তুৰে মানে ছেইম এইটো কোম্পানীৰে লিপষ্টিকটো মই বহুত ইউজ কৰোঁ মানে বিৰাট ভাল সব মানে শেডবোৰ মানে এইটোৰে হয় কিছুমান ভাল ব্ৰেণ্ডৰ লিপষ্টিকৰো মানে শেডবোৰ এনেকুৱা ভাল নালাগে এইটো খুব ভাল পাওঁ মই ইউজ কৰি আৰু শেডটো 416 ক্ৰাশ্ড বেৰী বুলি আছে এয়া দেখিছা নাই জানো ক্ৰাশ্ড বেৰী বুলি মই ফেঞ্চি পৰা লৈছিলোঁ আৰু ইয়াৰ এটা ৰেডো আছে এটা ব্ৰাউন টাইপো আছে পুৰা মানে পাৰফেক্ট মেট ফিনিশ দিয়ে আৰু সেইকাৰণে তোমাক দেখাই দিলোঁ এইটো হয় লিপষ্টিকটো আৰু মই এতিয়া ক'লে গৈ আছোঁ আপোনালোকক দেখাম আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰ আপোনালোকক লগ পাই আছোঁ গ্লাছখন ইমান লেতেৰা হৈছে যে আৰু আমি আহিছোঁ ক'ত জানেনে আমি আহিছোঁ লংডিঙত এতিয়া যেহেতু বৰ্ডাৰত সোমাইছোঁ আমি তাত পাছ বনাবলৈ তাহাঁতি গৈছে ডকুমেণ্টছ লৈ পাছটো বনাই আমি অলৰেডি পাহাৰবোৰ দেখিছোঁৱেই ওচৰলৈ গৈ আছোঁ পাহাৰখিনি পাহাৰ ইফালে আছে বাগান আকৌ ৰাস্তাত ইমান ধুনীয়াকৈ খেতি কৰি আছে ৰুই আছে ৰোৱনীসকলে ইমান ভাল লাগিছে দৃশ্যটো দেখি এতিয়া আমি ইফালে আৰু লংডিঙলৈ 44 কিলোমিটাৰ আমি যাব লাগিব এতিয়া চাওঁ গৈ মই আপোনালোককো দেখাই থাকিম ৰাস্তাবোৰ ইমান ধুনীয়া ৰাস্তাবোৰ এতিয়া তাহাঁতি পাছ বনাব গৈছে মই অলপ টাইম ৰৈ দিওঁ আৰু মোক এগৰাকীয়ে কমেণ্ট কৰি আছিল বা চুলিত কি লগালে ভাল হয় বুলি কমনো কি মোৰ নিজৰে চুলি ইমান প্ৰব্লেম মোৰ ইমান চুলি হৈছে তথাপিও এইকেইদিন ঘৰত আহি মায়ে খুব আমলখি জেতুকা আৰু ভাতৰ মাৰ দি লগালে অলপ চুলি সৰা কিন্তু কম হৈছে মই সেইকাৰণে আপোনাক জনাইছোঁ আপুনিও এইটো মানে মই ৰিকমেণ্ড কৰিছোঁ লগাই চাব পাৰে নাজানো চবৰ চুলিত বা শ্বুট কৰিবনে নাই কিন্তু মোৰ মানে সৰা বহুত কমিলে এতিয়া অলপ দেৰিত বহি ৰওঁ তাৰপাছত যাওঁ লংডিং ধুনীয়াকৈ চাওঁ আৰু আপোনালোককো দেখাম আপোনালোকে ভিডিঅ'টো মোৰ লগত শেষলৈকে চাব আমি আহি লংডিং টাউনত আছোঁ ইমান আমাৰ কি হ'ল জানে বাথৰুম বিচাৰি ক'তো বাথৰুম নাই ইভেন পোৱা নাই আমি চিনি নাপাওঁ যে আচলতে জেগাখিনি এতিয়া মই ইয়াত দোকান এখনত সোমাই আণ্টি এজনীয়ে হেল্প কৰিলে বাথৰুম দিলে একচুৱেলি সন্দীপৰ বাথৰুম লাগিছিল একদম ইমাৰ্জেঞ্চি হৈছে আমি এতিয়া বিচাৰি ইয়াত আহিলোঁ একো ৰাস্তা এনজয় কৰিব নাপালোঁ একদম খৰ ধৰকৈ প্লাছ তেল ডিপু বিচাৰি পোৱা নাছিলে এতিয়া তেল ডিপুও পালোঁ বাথৰুমো পালোঁ চব পালোঁ শান্তি এতিয়া ঘূৰি যাওঁতে ৰাস্তাটো পূৰা ফুল এনজয় কৰি যাম গৈছে বাথৰুমত আৰু
এতিয়া আমি আছোঁ গভৰ্ণমেণ্ট অফ অৰুণাচল প্ৰদেশ। এইফালে DC অফিচ আছে, এইফালে ষ্টুডেণ্টছবোৰ স্কুল ছুটি। এতিয়া আমি কিবা খাবলৈ ৰখিছোঁ, ঘূৰি আহিলোঁ। এতিয়া গৈ আছোঁ এইফালে বুঢ়ীয়ে সুধিব গৈছে কি পায়, কিবা ফ্ৰাইড ৰাইচ খাই ল'ম। পায় পামনে? ব'লা। এতিয়া আমি খাবলৈ সোমাইছোঁ। ইয়াত ফ্ৰাইড ৰাইচ অৰ্ডাৰ দিলোঁ। অ' মাই গড, কি ধুনীয়া! চাওক, ইফালে ওপৰতো বহিব পাৰি আৰু সেইফালেও বহিব পাৰি। একদম সিফালে পানী গৈ আছে। এইফালেও বহিব পাৰি, এইফালেও বহিব পাৰি আৰু সেয়া ওপৰত অৰ্ডাৰ দিব লাগে। এইফালেও পাহাৰ আছে, এইফালেও পাহাৰ আছে, মাজত এখন গোটেই পানী গৈ আছে। সেয়া গুটোৰ তলত পালেগৈ। পানীখিনি বোলে বহুত চেঁচা, মোৰ নামি যাবলৈ সাহস হোৱা নাই। একদম থিয় মানে ৰাস্তাটো। হা অঁ অঁ, এই ইয়াৰ লগত আজি আমাৰ বহুত টাইম গ'ল বাথৰুম বিচাৰি। এতিয়া সেইখিনি অ' মা, ইমান ধুনীয়া! হা, চকীকেইটা কি ধুনীয়া! এতিয়া আমি খাবলৈ অৰ্ডাৰ দি থৈছোঁ। অৰ্ডাৰটো আহিব আৰু আমি অলপ টাইম ইয়াত বহি এনজয় কৰিছোঁ ভিউটো এইফালে। আৰু ইমান ধুনীয়া ঠাণ্ডা বতাহ মাৰি আছে। গুডু, কি অৰ্ডাৰ দিলা খাবলৈ? তোমাৰ চিকেন ফ্ৰাইড ৰাইচ আৰু চিকেন ফ্ৰাইড ৰাইচে দিছোঁ আৰু। অঁ, এতিয়া আহিব, কিমান টাইম বা লগাই, তাৰপিছত যাম আমি। বহুত টেষ্টি হয়। ৱাও, খাই হৈ গ'ল। ইমান টেষ্টি নহয় বনাইছে, মই কৈছোঁ ন, বহুত ভাল ৰেষ্টুৰেণ্টটো। আপোনালোকে এইটো টেষ্ট নাপায় যিটো মই পালোঁ। চাট মাই ৰিজৰ্ট, ৰিলেক্স এণ্ড চিল। আমাৰ এতিয়া খাই হৈ গ'ল। আমি এতিয়া ঝৰ্ণা চাবলৈ যাওঁ এইফালে, আৰু খাই বহুত ভাল লাগিলে। এতিয়া আমি আহি পালোঁ কি এতিয়া ঝৰ্ণাটো। পিছে ইমান ধুনীয়া। অঁ, এতিয়া বৰষুণ দিলে গোটেই মই টিপিছোঁ আৰু সেইখিনি ঝৰ্ণা পানীখিনি ইমান ঠাণ্ডা। অ' মাই গড, ইয়াতে মই গা ধুম বুলি ভাবিছিলোঁ কিন্তু ধুব পৰা নাই আৰু পূৰা বৰষুণত তিতিহে। তেতিয়া আমি যাওঁ, সেইকেইটা গ'লে নোৱাৰে থাকিবলৈ। আৰু এবাৰ আপোনালোকক দেখাই দিওঁ, কি ধুনীয়া। এতিয়া যাওঁগৈ, মোৰতো অৱস্থা শেষ নাইয়ে। ঐ, লক হৈ আছে। মই এতিয়া কেনেকৈ বহিম ইয়াত? এতিয়া গোটেই অৱস্থা নাই। ইয়াতো আৰু এটা আছিলে, এইটো ডাঙৰ আছিল ন? গোটেই তিতিহে, মোৰ কাপোৰটো চব তিতিলে। হয়, এইফালে এটা আছে, এইটো খালি সৰু। প্ৰথম যোনটো আমি পাইছিলোঁ, অঁ, সেইটো চবতকৈ ধুনীয়া। আৰু বহিবও জেগা আছিলে, সেইটো দেখিছিলা? এই বৰষুণ দিছিলে। আৰু ইমান জোৰত বৰষুণ দি আছে। এতিয়া আমি ঘূৰি গৈ আছোঁ এইটো ৰাস্তা। বৰষুণ দেখিছে এইফালে। গোটেই পাহাৰবোৰ বগা হৈছে ন? এতিয়া আমি আহি পালোহি মৰাণ, আৰু এতিয়া আমি খাবলৈ সোমাইছোঁ। এইখন হৈছে মৰাণৰ বাৱাৰ্চি।
আমাৰ খাই হৈ গ'ল আৰু এইফালে মাৰলে পেক কৰাই ল'লোঁ যিহেতু মায়ে চীজ ম'ম' খাই বহুত ভাল পায় এতিয়া ইয়াৰ পৰা যাওঁ এই মাত্ৰ মই ঘৰ আহি পালোঁ আৰু মায়ে পাৰ্চেল এটা লৈ থৈছিলে আপোনালোককো দেখাই দিওঁ ভাবিলোঁ কাৰণ মই ইয়াৰ আগতো এটা ব্লগ দিছিলোঁ এই টি শ্বাৰ্ট দুটা লৈছিলোঁ কৈছিলোঁ যে ৰোড ষ্টাৰৰ মই ইমান ভাল পালোঁ পিন্ধি ইমান কমফৰ্টেবল আৰু ইমান ভাল ফিটিং আছিল ৰাফ ইউজৰ কাৰণে এনেই ঘৰত পিন্ধিবৰ কাৰণে বৰ কমফৰ্টেবল সেইকাৰণে আৰু দুটা দিলোঁ মই আপোনালোককো দেখাই দিওঁ আৰু ভিডিঅ'টো ইমান দেৰি চোৱাৰ বাবে ধন্যবাদ পুনৰ লগ পাম আপোনালোকক এটি নতুন ভিডিঅ'ৰ সৈতে কিপ ৱাচিং গাইজ